কেইদিনমান আগতে আমি গম পাওঁ যে এটা অচিনাক্ত মোবাইল নাম্বাৰে তেওঁৰ হোৱাটছএপ প্ৰফাইল পিকচাৰত অসমৰ সন্মানীয় DGP ছাৰৰ মানে ফটো লগাই তেওঁ নিজৰ হোৱাটছএপটো চলাই আছে আৰু উক্ত প্ৰফাইল পিকচাৰটো ইউজ কৰিয়ে তেখেতে হোৱাটছএপত গ্ৰুপ খুলিছে আৰু এই গ্ৰুপত বিভিন্ন ধৰণৰ মানে অনৈতিক দৃশ্য ভিডিঅ' এইবিলাক মানে তেওঁ শ্বেয়াৰ কৰি আছে। এই কথাটো দৃষ্টিগোচৰ হোৱাৰ লগে লগে আৰক্ষী বিভাগৰ আমাৰ উদ্বোধন বিষয়াসকলৰ তেওঁলোকৰ নেতৃত্বত আমি লগে লগে উক্ত নম্বৰটোৰ এই মোবাইল নম্বৰটোৰ যিটো নম্বৰৰ পৰা DGP ছাৰৰ প্ৰফাইল ইউজ কৰি এনেকুৱা ভিডিঅ' বা বেয়া ভিডিঅ' ফটো এইবিলাক শ্বেয়াৰ কৰি আছিল। আমি এই ল'ৰাজনৰ অনুসন্ধান আৰম্ভ কৰি তেওঁক চিনাক্ত কৰি সেই ল'ৰাজনক আমি যোৱাকালি তেওঁক আটক কৰোঁ। আটক কৰি যিটো মোবাইলৰে জৰিয়তে তেওঁ এইবিলাক অনৈতিক কাম কৰি আছিল অসমৰ সন্মানীয় DGP ছাৰৰ ফটো তেওঁৰ হোৱাটছএপ প্ৰফাইলত লগাই এই ল'ৰাজনৰ মোবাইলটো ইতিমধ্যে জব্দ কৰা হৈছে আৰু ল'ৰাজনক সোধপোছ কালত তেওঁ এইটো স্বীকাৰ কৰিছে যে তেওঁ DGP মহোদয়ৰ ফটো লগাই তেওঁৰ হোৱাটছএপ প্ৰফাইলত লগাই তেওঁ নিজৰ হোৱাটছএপ পৰিচালনা কৰি আছিল আৰু সেইটো ফটো ইউজ কৰিয়ে তেখেতে কেইবাটাও হোৱাটছএপ গ্ৰুপ খুলি বিভিন্ন ধৰণৰ মানে অপশ্যন ভিডিঅ' ফটো নেগেটিভ পিকচাৰ্ছ এইবিলাক মানে শ্বেয়াৰ কৰি আছিল। গতিকে কালি কৰায়ত্ব কৰা হয়। তেওঁৰ নাম হ'ল পংকজ গয়াৰী আৰু ঘৰ গাঁও দক্ষিণকুচি থানা বৰবৰী। আৰু তেওঁৰ এগেইনষ্টত ইতিমধ্যে আমি ভাৰতীয় দণ্ডবিধি আৰু তথ্য প্ৰযুক্তি আইনৰ উপযুক্ত ধাৰাত গোচৰ ৰুজু কৰা হৈছে আৰু তেখেতক গ্ৰেপ্তাৰ কৰা হৈছে আৰু বাকী এতিয়াও তদন্তৰ প্ৰক্ৰিয়া জাষ্ট আৰম্ভ হৈছে, চলি আছে আৰু বাকীখিনি আপোনালোকে পিছত গম পাই যাব। তদন্তৰ তেওঁক আজি 26 তাৰিখে তেখেতক এতিয়ালৈ গ্ৰেপ্তাৰ কৰি কোৰ্টত প্ৰেৰণ কৰা হ'ব, মামিন আদালতত হাজিৰ কৰা হ'ব জেলত প্ৰেৰণ কৰাৰ কাৰণে।